নমস্কাৰ, আজি ভিডিঅ'টোৱে মাংস বনাই বনাই ৰাতিপুৱাই ভিডিঅ'টো বনাই আছোঁ। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰিব। আৰু এইখিনি মাংস প্ৰায় 7 কেজিমান মাংস আছে, ব্ৰইলাৰ চিকেন হয়, তাকে খানা এটা অৰ্ডাৰ আছে বনালোঁ। ইয়াতে এয়া জলকীয়া গুড়ি, অকণমান আদা নহৰু আৰু জিৰা, জালুক তেনেকৈ দি পেলাই সেইখিনি মাংস ঘৰুৱা প্ৰচেছত বনাইছোঁ। আৰু এইফালে অকণমান মই লোকেল চিকেন বহাই দিছোঁ, লোকেল চিকেনৰ পৰিমাণটো কম যিহেতু অলপ কম চলে লোকেল চিকেন, যিখিনি মানুহে অৰ্ডাৰ দিছে সেইখিনিৰ কাৰণে বনাই দিছোঁ। তাতে 3 কেজিমান আছে লোকেল চিকেন, সেইখিনিয়ে বনাই দিছোঁ। এইফালে মাংসখিনি হৈ গ'ল, কি ধুনীয়া ৰঙা ৰঙা একদম হৈছে, খুব ভাল লাগে তেনেকৈ কালাৰটো ভাল লাগে। আচলতে জলকীয়া যিটো কাশ্মীৰী জলকীয়াৰ যিটো কালাৰ খুবেই ধুনীয়া হয়, বহুতো দিয়া নাই, অলপ অলপ দিছোঁ। এনেকৈ মাংসখিনি ধুনীয়াকৈ হৈ গ'ল আৰু। এইফালে এইখিনি উতলিছে লোকেল চিকেনখিনি। আৰু আমাৰ যিহেতু মছলা ইমান ইউজ কৰা নহয়, খালি জিৰা গুড়ি আদা নহৰু তেনেকৈ, আৰু গৰম মছলা শালিমাৰ যিটো পেকেট থাকে সেইটো দি দিয়া হয় লাষ্টত, আৰু মিঠিপাতটো দিয়া হয়, এনেকৈয়ে বনোৱা হয় মাংসটো। অন্য কোনো ধৰণৰ সেয়া অকণমান চাফা চিকুণ কৰি দিছে পাকঘৰটো, হোটেলৰ পাকঘৰ যিহেতু অকণমান লেতেৰা। আৰু এইফালে মাছখিনি আহি পেলাই পাই গ'লহি, ইয়াতে প্ৰায় 7 কেজিমান মাছ আছে, দেখোঁতে গম নাপায়। মাছখিনি ধুই কৰি ধুনীয়াকৈ আচলতে ভাজি ল'লোঁ। মাছে মাংস দুয়োটাই অৰ্ডাৰ আছে। আৰু এইফালে এয়া তিলৰ চাটনি বনালে, আকৌ এইফালে বজাৰ কৰি এয়া লৈ আহিছে, অকণমান সোনকালে বজাৰটো কৰি থৈছে ককাই, এইবোৰ মাছ মাংস যোগাৰ কৰিলে ৰাতিৰ খানা। ৰাতিৰ কাৰণে এইখিনি কি বা আনিছে তাকে মই চোৱাই নাই, খালি ভিডিঅ'টোহে বনাইছোঁ, ঠোঙাটো খুলিলেহে গম পাম কি আনিছে আজি, কি হ'ব। অঁ, মাছ আনিছে, গমেই নাপাওঁ, ঠোঙাটো ককায়ে খুলি আছে, মই কেমেৰাটো লৈ ভিডিঅ' কৰিব গ'লোঁ, ককায়ে মাছ আনিছে। এইটো ৰৌ মাছৰ পোৱালিয়ে হ'ব চাগে, ৰৌ মাছৰ পোৱালি তাকে আনিছে। সেইখিনি এতিয়া ধুনীয়াকৈ ধুব, ধুই কৰি ককায়ে ভাজি কৰি থৈ যাব। সেইখিনি মই সন্ধিয়া মানে ৰাতি আৰু খোৱাৰ কাৰণে বনাম, অকণ সোনকালে বনাই কৰি থৈ দিওঁ, কাৰণ হোটেলত কাষ্টমাৰো আহি থাকে, ভাত বনাব থাকিলে দিগদাৰ হৈ যায়। মই বহায়ে দিলোঁ সোনকালে, জিকা আলু দি পেলাই মাছৰ জোল, তেনেকৈ বিলাহী দি, অঁ ফুলকবি আছিলে, ফুলকবি আৰু জিকা ভোল তেনেকৈ দি মাছৰ জোলকণ বনাইছোঁ। আৰু মানুহ 3টা আছোঁ, ল'ৰা এটা আছে সি খাব, তাৰে কাৰণে 3 পিচেই বনালোঁ, বাকীখিনি ফ্ৰাই কৰি থৈ দিলোঁ, কোনোবাই ফ্ৰাই কৰি খালে খাব পাৰিব। খুব চিম্পুলকৈ ভাল লাগে, এনেকৈ একো নিদিয়ে আচলতে মাছত, ইমান আদা নহৰুটো ভাল নালাগে মাছৰ, সদায় চিম্পুলকৈ তৰকাৰীখন ভাল লাগে। কেতিয়াবা আচলতে মাছৰ ডিছটো আদা নহৰু দিলে বেলেগ কথা, কিন্তু সদায় ভাল নালাগে খাই। এয়া ভজা মাছ, এইটো মাছ আকৌ মই থৈছোঁ পিটিকা এখন বনাম বুলি, মাছৰ মানে ধুনীয়াকৈ মূৰ থাকিলে কেতিয়াবা তেনেকৈ মই মাছৰ পিটিকা এখন বনাওঁ, খুব ভাল লাগে, আপোনালোকেও খাই চাবচোন। আদা নহৰু অকণ তাতে মিহি মিহিকৈ কুটি দি, কেঁচা জলকীয়া ধনিয়া পাত দি, আৰু থাকিলে পুৰা বেঙেনা এটা দি দিলেও ভাল লাগে, মই এতিয়া দিয়া নাই কিন্তু এনেকৈ দি দিলে খুব ভাল লাগে, বেঙেনাটো পুৰি বা ভাজি পেলাই মাছৰ পিটিকা দি দিলে খুব টেষ্ট হয় খাবলৈ, ইমান টাইট আছে ভাঙিবই নোৱাৰি, পুৰা একদম টাইট। এইফালে দালি উতলাইছিলোঁ, পুৰা গেছৰ অৱস্থাই নাই, দালি খোপা উতলি গৈ, সেইখিনিতে ল'ৰাই পিঁয়াজ আদা নহৰু ধুনীয়াকৈ কাটি কৰি দিলে, মাছখিনি ধুনীয়াকৈ সানি এতিয়া পিটিকাখন বনাই লৈ ভাতৰ লগত খোৱাহে বল। অন্য বস্তু যিমানে নবনাওক, মাছৰ পিটিকাৰ টেষ্টটো বহুতেই বেলেগ হয়। এটা হাতেদি মানে ভিডিঅ' বনাবলৈ বহুতেই দিগদাৰ, কাম কৰি থাকিলে এইখিনিৰ পৰা হৈয়ে গ'ল, ধুনীয়াকৈ এয়া বনাই কৰি ল'লোঁ। ধনিয়া পাত নাছিল নে আছিল, বা ধনিয়া পাত দিছিল নে নাই জানো, ল'ৰাই বনালে, তাৰ হাঁহি চোৱা লাষ্ট পাই গৈছে কেমেৰাটো লৈ আহি থাকোঁতে। মাছৰ পিটিকা হৈ গ'ল, আৰু এইফালে ৰাতি প্ৰায় এতিয়া 10:30 বাজিলেই চাগে, মাছৰ তৰকাৰী, ভাত আৰু মাছৰ পিটিকা আজিৰ খানা, তেনেকৈয়ে গোটেইখিনি উলিয়াই লৈছোঁ, চৰিয়াতে একেবাৰে উলিয়াই লওঁ আৰু, বাতি চাতি লৈ নাথাকোঁ। এইফালে 10:30 বাজিলেই, কাষ্টমাৰ আছিলে দোকানত, ৰাতিও প্ৰায় ধৰক কিছুমান মানুহ আহে তেনেকৈ, আৰু সেয়া দি কৰি আকৌ এয়া আহি গ'ল ৰাতি কাষ্টমাৰ, তাকে এয়া ভাত দিবলৈ লৈছোঁ। আকৌ এটা সৰু সুৰা অৰ্ডাৰ আহিলে ইমান ৰাতিকৈ, আৰু এইফালে আমাৰ ককাই এইটো সন্ধিয়াৰে হয়, ককাইক এয়া উঠাই কৈ থৈছোঁ, হেলমেট এটা পিন্ধি আমাৰ মা ঘৰলৈ যাবলৈ ওলাইছে ককাই, হেলমেটটো পিন্ধাই লৈ পেলাই মই ফটো একপি উঠাই থৈছোঁ। ককাই মানে ইমানেই ডাইলগ দিছে আচলতে শুনাব নোৱাৰি,
সেইটো কাৰণে মই কাটি দিছোঁ। আমাৰ হেমন্ত বোমাই যে মাইকী মানুহক মিটিঙত মাতে, সেইটো কাৰণে আমাৰ ককায়ে খুব খং কৰি আছে। ককায়ে কৈছে যে বিয়া পাতিছোঁ মই আৰু কথা শুনে বোলে মুখ্যমন্ত্রী। এতিয়া তাকে ধুনীয়াকে ভিডিওটো উঠাই থৈছোঁ, কথাখিনি কাটি দিছোঁ যিহেতু দিব নোৱাৰি। এইখিনি কথা শুনিলে মানুহ হাঁহি মৰিব আচলতে, সেইটো কাৰণে কথাখিনি বন্ধ কৰি পেলাই ময়ে কৈ আছোঁ কথাখিনি।